Hello everyone, welcome to Banking by Abhith Siksha. আজি আমি ৰিজনিঙৰ ইমান দিন যেকেইটা ক্লাছ আমি কৰি আহিলোঁ বহুত ইম্পৰ্টেণ্ট আছিল বাট আজি আমি যিটো টপিক লৈ ডিছকাছ কৰিম এইটো হ'ল মানে 50% ৱেইটেজ আমাৰ বেংকিং এক্সামত কেৰি কৰে ডেট মিনছ আজি আমি পঢ়িম পাজলছ ন' ডাউট পাজলছ এটা ক্লাছত শেষ কৰিব নোৱাৰি পাজলছৰ বহুত কেইটা ছিৰিজ আমি আনিম চ' আজি আমি লেভেল 1 লৈ আহিছোঁ য'ত আমি ইমান টাফৰ আমি ডিল নকৰো মিনিমাম এনেকুৱা পাজলছ আনিছো যিখিনি আমাৰ আমি বুজি পাম এই কনসেপ্টখিনি বুজি পাম হোৱাট ইজ একচুৱেলি পাজল ইন বেংকিং এক্সামছ অ'কে তেনেকুৱা ধৰণৰ কেইটামান কুৱেশ্যনছ আজি সলভ কৰিম কেনেকৈ কৰোঁ এপ্ৰ'চটো আমাৰ কেনেকুৱা থাকে এইখিনি আজি আমাৰ ক্লাছৰ মেইন টপিক অফ ডিছকাশ্যন হ'ব এণ্ড হোৱাট আই ৱাজ ছেইং কি আমাৰ বেংকিঙত ৰিজনিং ছেকশ্যনত পাজলছ 50% ৱেইটেজ কেৰি কৰে যেইকেইটা মই চেপ্টাৰ্ছ অলৰেডি কৰালোঁ এইকেইটা all together means এইকেইটা topics all together they will have a 50% weightage but অকল puzzle 50% weightage লৈ আছে because examত out of 35 questions আমি 15-20 টা puzzle 15 to 20 marks আমি just from puzzles আমি কৰিব পাৰো so বহুত এটা important topic হয় আজি আমাৰ so আহক আমি start কৰো কেনেকৈ আমি কৰিম questions বোৰ দিল আমি first questionৰ পৰা এইটো আজি শিকিম so এইটো কুৱেশ্যন এনেকুৱা দিয়া থাকিব এইটো মেইনলি মই ইমান টাফ আনা নাই অলপমান ইন্ট্ৰডাক্টৰী কেইটামান পাজলছ আনিছো নো ডাউট while we will keep increasing the level আজি লেভেল 1 কৰিম লেভেল 2 যেতিয়া কৰিম তেতিয়া অলপমান টান থাকিব তেতিয়া ভেৰিয়েবলছ এটা নহয় দুটা থাকিব পাৰিব তিনিটা থাকিব লেভেল 3 যেতিয়া আনিম একেবাৰে মেইনছ লেভেল নহয় বাট ইয়েছ somewhere or the other অলপমান মেইনছৰ টাচ থাকিব ডাইৰেক্ট মেইনছ লৈ নানিম ফাৰ্ষ্ট আমি বেসিক কনসেপ্টছত ওয়ার্ক করিম আমি পারু নে নাই বেসিক খিনি তারে পিছত মিডিয়াম পাজলস বোৰ পারু নে নাই দেন আমি মেইনস লৈ আগবাড়ি বাট জেনেকে মই লেভেল 1 লেভেল 2 লেভেল 3 তেনেকে আজি ক্লাসবোৰ আনিছো লেভেল যিমান বাঢ়ি থাকিব আমাৰ পাজলছৰ লেভেলটো বাঢ়ি থাকিব সো আজিৰ ক্লাসটো বিগিনাৰ্স যোনে চাই আছে ইহঁতৰ কাৰণে একেবাৰে নিউ হ'ব পাজলটো সো ইহঁতৰ কাৰণে আজি মই একেবাৰে বেসিক লেভেলৰ পৰা পাজল খিনি আনিছো সো দ্যাট যেতিয়া আমি লেভেল 2 লৈ যাম আমি বেসিক কনসেপ্ট খিনি অলৰেডি জানো আৰু তেনেকে আমি ভালকে পাজলস বোৰ কৰিব পাৰিম নাও ইয়াতে দিয়া আছে ডাইৰেকশনস এক্সাম from example 1 to 3 that means মই কলুৱে যে ইন প্ৰিলিমছ এণ্ড অলসো ইন মেইনছ পাজলছৰ এটা বহুত ডাঙৰ ৱেটেজ থাকে হয় কি হ'ব সো ইয়াতে 1 to 3 means এটা পাজল সলভ কৰাকে আমি 3 মাৰ্কস পাব পাৰি বিকজ তাৰ তিনিটা কোৱেশ্চনস দিয়ে বাট ইন এক্সাম most of the time পাজল এটা দিব এটো সলভ কৰাৰ পিছত আপুনি এই পাজলটোৰ ভিতৰত 5টা কোৱেশ্চন পাব that means 5 মাৰ্কস যদি ভালকে পাজলটো কৰিছে 5 মাৰ্কস is yours সো তেনেকে হয় ইয়াতে directions দিয়া আছে read the following information carefully and answer the question given below 5টা city আছে A B C D E are famous for their lovely garden fancy jewelry educational institute blue pottery and scents so 5টা city আছে A B C D E ইহতে বেলেগ বেলেগ বস্তুৰ কাৰণে ফেমাস lovely garden fancy jewelry educational institute blue pottery and scents but not in the same order as in ইয়াতে A যদি প্ৰথমত দিছে A will not be famous for lovely garden that means it is specifically কোন city to কোনটো বস্তুৰ কাৰণে ফেমাস এটো কিন্তু কৈ দিয়া নাই এটো আমাৰ নিজে উলাব লাগিব সো কেনেকে কৰিম A and C are neither educational institute nor have gardens ইয়াতে কি কৰিব লাগিব ফাৰ্স্ট মই cities বোৰ লিখিম আমাৰ ফাৰ্স্ট এপ্ৰ'চটো তেনেকুৱাই থাকিব মই ফাৰ্স্ট কি কৰিম cities টো লিখিম দেন কি আছে ফেমাস ফৰ কি বস্তুৰ কাৰণে ফেমাস হৈ আছে এইখিনি লিখিম ফেমাস ফৰ নো ডাউট এতিয়া ক'ব মেম ইমান সময় লাগিলে কেনেকৈ আমি এক্সামত কৰিম এতিয়া লাগক আমি বেসিক কনসেপ্টছ খিনি শিকি আছো নো প্ৰবলেম টাইম এতিয়া দিব পাৰিম বেসিক কনসেপ্টবোৰ শিকি ললে তেতিয়া নেক্সট টাইম তেনেকুৱা এটা কোৱেশ্চন এনেকুৱা টাইপৰ এটা কোৱেশ্চন দিলে বস্তুখিনি জানে কেনেকৈ কৰিব লাগিব তেতিয়া ভালকে পাৰিব সো ফাৰ্স্ট আমি আজি এমফেসিস দিম আমি কেনেকৈ কোৱেশ্চনছবোৰ ডিল কৰো সো 5টা সিটি থাকিব কি থাকিব আমি তো ইয়াতে A then B then ইয়াতে C then D then E হৈ গল ওকে 5টা cities আমাৰ হৈ গল নাও ভালকে each and every condition যে দিয়া আছে আমি এটো পঢ়িম আৰু কেনেকৈ সৰুকে আমি বস্তুখিনি সাইডত লিখি থাকিম so that আমি বাৰ প্যাসেজটো পঢ়ি থাকিব নালাগে আমি সৰু
লাইক ইন ভেৰি স্মল কিৱৰ্ডছ আমি ইনফৰমেশ্যনবোৰ আমাৰ যেতিয়া ৰাফ শ্বীটটো থাকে তাতে আমি নোট ডাউন কৰি লওঁ চ' বাৰ বাৰ আমি পেজটো পঢ়ি থাকি টাইম ৱেষ্ট কৰিব নালাগে আমি সৰু সৰু আমি যেনেকে বস্তুখিনি বুজি পাম তেনেকে আমি লিখি থৈ দিম তেনেকে ইয়াতে দিছে ফাৰ্ষ্ট মোডটো দিছে A and C are neither educational institute nor have gardens that means A famous for মই এটা বস্তু ইয়াতে অলপমান ইয়াতে মোৰ ফেমাছ ফৰ এইটো লিখিব লাগিছিলে ইয়াতে হ'ব মোৰ কি আছে লভলি গাৰ্ডেন LG বুলি লিখি দিও ওকে জুৱেলাৰী অনলি J বুলি লিখি দিও এডুকেশ্যনেল ইনষ্টিটিউট ED লিখি দিম নেক্সট মোৰ কি আহিব পটেৰী ব্লু পটেৰী চ অনলি P বুলি লিখি দিম আৰু নেক্সট কি আহি আছে মোৰ সেন্ট S বুলি লিখি দিলে গম পাই যাম এইটো আমি যেনেকে লিখিম আমি নিজৰ হেণ্ডৰাইটিং নিজে কিবা কনসেপ্ট দি আছো নিজে কি কিৱৰ্ডছ ইউজ কৰি আছো এইখিনিটো আমি ইজিলি গম পাও হয় নে নাই সো আমি এইখিনিয়ে ইউজ কৰি মেইনলি সো এ মোক কি বুলি ক'লে এ মোক কৈছে ফাৰ্ষ্ট A and C are neither educational institute nor have gardens that means ইয়াতে A educational institute neither means ইহতে they are A is not famous for educational institute so মই ইয়াতে educational institute cancel কৰি দিম আকৌ A is also not famous for gardens এইটো মই cancel কৰি দিম আকৌ ইয়াতে অকল A ৰ বিষয়ে কোৱা নাই C ৰ বিষয়ে কৈছে so C is also neither educational institute nor gardens that means C ইয়াতে নহব এনেকে বনাই থাকিম মোৰ ফাৰ্ষ্ট কন্ডিশনটো হৈ গল নেক্সট B and E are not famous for jewelry or pottery first B কি বলে কলে B are not famous for jewelry or pottery that means B jewelry or pottery কাৰণে famous নহয় আকৌ next কাৰ বিষয়ে কৈছে E ৰ বিষয়ে কলে E is also not famous for jewelry and pottery okay cancel কৰি দিলো till this much we are clear now sand and jewelry have nothing to do with A nothing to do with A means they are not famous A in the city A sand and jewelry famous নহয় so sand আৰু jewelry famous নহয় বাস ইমানখিনি লিখিলো কোট নহয় nothing to do with A এর বিষয়ে কৈছে okay now D and E are not famous for garden and jewelry okay D garden আৰু jewelry কাৰণে famous নহয় garden আৰু jewelry কাৰণে famous নহয় next আকৌ কাৰ বিষয়ে কৈছে E is also not famous for garden and already jewelry তাতে already cross আছিলে so আৰু বাৰবাৰ লিখি থাকিব নালাগে now next মোক কি বুলি ক'লে D is not famous for educational institute D is not famous for educational institute so cross so মোৰ গোটেইখিনি ইনফৰমেশন ইয়াতে লিখা হৈ গল ওকে গোটেইখিনি ইনফৰমেশন মোৰ লিখা হৈ গল এবাৰ মই কি কৰিম এবাৰ মই যিমানটা বক্স জাস্ট ব্ল্যাঙ্ক আছে তাতে মই টিক কৰি দিম that means they are famous for those things টিক কৰি দিম এনেকে টিক কৰি থাকিম ওকে বাস হৈ গল এতিয়া এইটো মোৰ কমপ্লিট পাজল এইটো মোৰ একচুয়াল পাজল হয় regarding my information whatever it is given just a minute okay now মোক কি সুধিছে which of the following city is famous for garden which city is famous for garden এইটো আছিল A2 city B is famous for garden city B is famous for garden so option here will be B easy so easy why it is easy because once মই এবাৰ যদি পাজলটো বনাই লও তাৰে পিছত পাঁচটা কোৱেশ্চন দিলে মই ইজিলি পাৰিম সো আমাৰ ট্ৰিকটো কি হ'ব এটো বেসিক লেভেল হয় এটো ইজি লেভেল মই ইমান টান আনা নাই যেতিয়া আমি লেভেল 2 বাঢ়ি গৈ থাকিম লেভেল 2 আনিম লেভেল 3 আনিম তেতিয়া কিন্তু মই ইজি কোৱেশ্চনছ নানো মই অলপমান ডিফিকাল্টি লাইক এক্সাম ওৰিয়েন্টেড কোৱেশ্চনছ খিনি আমি শিকিম লেভেল 2 লেভেল 3 লেভেল 4 যিমানটা লেভেল মোৰ পাজলছৰ কাৰণে মোৰ দৰকাৰ পৰিব সো দ্যাট আপোনালোকে একেবাৰে ক্লিয়াৰ হৈ যায় পাজল কেনেকৈ সলভ কৰিব লাগে ওকে সো এইখিনি জাস্ট ফৰ দ্য ইন্ট্ৰোডাক্টৰী পাৰ্ট মই অলপমান ইজি আনিছো এণ্ড আই হোপ আপোনালোকে বুজি পাইছে নেক্সট কোৱেশ্চন এটা কৰিম next question ki diya ase okay blue pottery is available in which of the following cities so blue pottery etu asil mur pottery code available ase A tar pisot C and D so code tinita cities ase A C and D okol pottery to available ase okay okol pottery to available ase so ki asile amar A C and D so we have to find A C and D A2 A, C and D that means option B is correct fine city E is famous for which of the following city E is famous for kihor karne famous educational institute and also for scent
এডুকেশ্যনেল ইনষ্টিটিউট এণ্ড চেট, আচ্ছা দুটা আছে, মই কিবা মিছ কৰিলো নেকি, মই এবাৰ চাই লওঁ। ইৰ বিষয়ে কি আছিল, গাৰ্ডেনো হ'ব নোৱাৰে, জুৱেলাৰী হ'ব নোৱাৰে, গাৰ্ডেন জুৱেলাৰী হ'ব নোৱাৰে, ই এগেইন জুৱেলাৰী এণ্ড পটাৰী হ'ব নোৱাৰে, জুৱেলাৰী এণ্ড পটাৰী হ'ব নোৱাৰে, আৰু ইৰ বিষয়ে বেলেগ কিবা আছিলে, নহয়। চ' ইয়াতে অপশ্যনত এটা বস্তু হৈ গ'ল যে দুটাই আছে, এডুকেশ্যন একচুৱেলিটো চিটি ই ইজ ফেমাছ ফৰ বোথ, লাইক এডুকেশ্যনেল ইনষ্টিটিউট এণ্ড ফৰ চেণ্ট অলছ', বাট ইয়াতে অপশ্যন ভালকে দিয়া নাই, চ' অপশ্যন ই এনেকে দিব পাৰে, আইদাৰ, no, not either, both hobo, both B and D, both B and D, so option E will be correct, option E will be correct. This was our first puzzle, very easy, basic, teneke olopan aji olopan light questions board logot first ami olopan what introduce hoilo, tar pisot ami bhal bahut bhal puzzles board kori, yate ke dia ase Rajnish Kavita, Suresh, Gambhir and Mahesh, পাঁচটা মানুহ আছে কিন্তু, okay, are friends and good players, okay, they are also friends and they are good players, that means kiba sport yate involved thakibo. Rajneesh and Kavita are good in hockey, acha ki sports ase ekhine ami ulai lo, ami yate number likhim, yate moi likhim Rajneesh, then yate kun ase Kavita, then ase Gambhir, no, not Gambhir, Suresh, Gambhir and Mahesh, okay, eketa friends ase, ইহঁতে কিবা এটা স্পৰ্টছ খেলে, কোনে কোনটো খেলে এইটো আমাক ইয়াতে এই পাজলটো সলভ কৰিব লাগিব, বাট আমাৰ ফাৰ্স্ট জানিব লাগিব যে কিমানটা স্পৰ্ট আছে আৰু কি আছে, চাই লওঁ এবাৰ। হকি আছে, মই চাই আছো ইয়াতে হকি, ভলিবল, টেনিস, ক্ৰিকেট এণ্ড ফুটবল, 5টা স্পৰ্ট আছে। চ' মই ইয়াতে হকিৰ কাৰণে H লিখি দিম, দেন ভলিবলৰ কাৰণে V লিখিম, টেনিসৰ কাৰণে T লিখিম, ক্ৰিকেটৰ কাৰণে C লিখিম, ফুটবলৰ কাৰণে F লিখি দিম। এইটো ইনিশিয়েলছবোৰ লিখিলে যেতিয়া আপুনি আপোনালোকৰ কুৱেশ্যনছ কৰিব, আপোনালোকৰ কাৰণে নিজৰ হেণ্ডৰাইটিঙত ইউ উইল বি ভেৰি মাছ লাইক অৱেৰ কি মই কোনটো লিখিছো, হকি, ভলিবল, টেনিস, ক্ৰিকেট এণ্ড ফুটবল। নাও এতিয়া মই কুৱেশ্যনখিনি পঢ়িম, কি দিয়া আছে মোৰ, you all are visible to the board, right? Okay, now কি দিয়া আছে মোক, Rajneesh and Kavita are good in hockey and volleyball. Rajneesh is good in hockey and volleyball, also Kavita is also good in hockey and volleyball, so tick কৰি দিম, good বুলি কৈছে টিক কৰি দিম, যেতিয়া নট ৰিলেটেড থাকে আমি ক্ৰছ কৰি থাকিম, আৰু লাষ্টত গৈ ৰিমেইনিং যেতিয়া আমাৰ বক্স থাকিব তেতিয়া আমি টিক কৰিম, আগৰটো যেনেকৈ আমি কৰিছিলো, বাট ইয়াতে আমাক কি কৈছে, গুড বুলি কৈছে, so we will tick. Next, Suresh and Rajneesh are good in hockey. আচ্ছা, Suresh is good in hockey and tennis. Suresh is good in hockey and tennis. Again, Rajneeshৰ বিষয়ে কৈছে, Rajneesh is also good in hockey and tennis. Rajneesh is already good in hockey, but ইয়াতে টেনিসটো নিউ আহিছে, টেনিসটো টিক কৰিম। নেক্সট, Gambhir and Kavita are good in cricket. Gambhir and Kavita is good in cricket, Gambhir is also good in cricket. Now, Gambhir and Kavita are good in cricket and also in volleyball. Kavita is already good in volleyball, Gambhir will also be good in volleyball. Okay, now Suresh, Gambhir, Mahesh are good in football. First মই চাই লওঁ, Suresh is good in football. ক'ত Suresh? ইয়াতে Suresh, ইয়াতে ফুটবলত টিক। নেক্সট কোন, Mahesh ফুটবলত ভাল, Mahesh ফুটবলত টিক। নেক্সট আকৌ কাক বুলি কৈছে, Gambhir ফুটবলত ভাল বুলি কৈছে, Gambhir টিক। নেক্সট, and tennis, আকৌ টেনিস বুলি কৈছে। ওকে, কোন, Suresh ক'ত ভাল, ফুটবলত ভাল, Suresh is good in football, not football, sorry, tennis. Suresh is good in tennis, দিয়া আছে। Next, Gambhir is good in tennis, Gambhir is good in tennis, টিক কৰি। Mahesh is good in tennis, where is Mahesh? Mahesh is good in tennis. এই কেইটা মোৰ দিয়া ইনফৰমেশ্যন আছিলে, এতিয়া মই কি কৰিম, মই যিকেইটা বক্স এমটি পাই আছো, ব্ল্যাঙ্ক আছে, এইকেইটা ক্ৰছ, that means they are not good in that particular sport. যে কেইটা ক্ৰছ হৈ আছে এইকেইটা they are not good in that sport. Okay, now we will move forward to the question. Who is good in hockey, volleyball and cricket? এই তিনিটা স্পোর্ট, হকি, ভলিবল এন্ড ক্রিকেট, হকি, ভলিবল এন্ড ক্রিকেট কোন ভাল, ঠিক এই তিনিটা স্পোর্টত ঠিক থাকিব লাগিব, হকি, ভলিবল এন্ড ক্রিকেট, yes, হকি,
volleyball and cricket. বেলেগ কোনো আছে এনেকুৱা? নহয়, নাই. So, hockey, volleyball and cricket, এইটো কোন personality? এইটো কবিতা আছিলে. So, option C, কবিতা will be correct. Easy? I hope it is very easy. Now, next কি দিয়া আছে? Who is good in tennis, cricket, side sport? Tennis, cricket, volleyball and football. Let us see who is good in all the four sports. Tennis, cricket, volleyball and football. Except hockey. তাতে hockey নাছিলে, ইয়াতে কোন? এই চাৰিটা স্পৰ্ট ভাল হৈ আছে, কোন ইয়াতে? গম্ভীৰ. So ইয়াতে আমাৰ অপশ্যন কোন হ'ব? গম্ভীৰ will be correct. Now, who is good in tennis, volleyball and hockey? চাও, tennis, okay, tennis, volleyball and hockey. এইটো tennis, volleyball and hockey কোন? Rajneesh. Rajneesh was good in tennis, volleyball and hockey. Option D. Very easy. Just we will have to crack the puzzle. Ito to moi basic ani suma koluwe, but at a rough idea paise je yes enukwa dhornor puzzle ami deal korim. Puzzle actually enukwa hoy. No doubt ebor concept jeti ami level 2 level 3 questions kom tate amar lagibo. Ekhini ami just basic, we are being versed. Ami ete introduce hoy asu with the type of questions, what puzzles are actually. Fine. Let us go to the now next question. A group of 7 friends, A, B, C, D, E, F, and G, work as an economist. Ito alopman horu kori lom so that it will be easier for me to do the sum. Okay, it will become very small for you to read. It will become very small for you all to read. Is it like alopman dangor? Alopman. I hope it is visible. Yes, okay. I'll have some space. A group of 7 friends, A, B, C, D, E, F, G, work as economists. Acha, 7 ta friends ase. Ihotor kiba profession ase: economist, agriculture officer, IT officer, terminal operator, clerk, forex officer, research analyst, work for banks, L, M, N, P, Q, R, S, but not necessarily in the same order. এই কেইটা যে ফ্ৰেণ্ডছ আছে A, B, C, D, E, F, G, ইহঁতৰ বেলেগ বেলেগ প্ৰফেশ্যন আছে, এণ্ড দে অলছ' ৱৰ্ক ফৰ চাৰ্টেন বেংকছ, এই 12M যিমান কেইটা দিয়া আছে, বাট নট ইন দ্য চেম অৰ্ডাৰ. দেট মিনছ এইখিনি খেলি মেলি খাই আছে, এটা পাজল হৈ আছে, আমি পাজলটো ক্ৰেক কৰি এই যিকেইটা কুৱেশ্যন দিয়া থাকিব এইখিনি ওলাব লাগিব. লেট আছ ষ্টাৰ্ট. যেতিয়া আমি ফ্ৰেণ্ডছটো লিখিম, মই ইয়াতে এনেকৈ এটা বক্স বনাব বিচাৰিছোঁ. কেইটা ফ্ৰেণ্ডছ আছে? 7টা. 1, 2, 3, 4, 5 and 6, 7. Okay, কোন আছে? A, B, C, D, E, F and G. আৰু কিবা professions এইখিনি আছে, কি দিয়া আছে. Now আমি ইনফৰমেশন খিনি লিখি থাকিম. কি দিয়া আছে? C works for bank N. আচ্ছা, ইয়াতে মই profession খিনি লিখিম, P আৰু F বুলি লিখি দিম, আৰু ইয়াতে মই বেংকৰ নেম খিনি লিখি দিম. ওকে, নাও কি দিয়া আছে যে C works for bank N. C works for bank N. Okay. C works for bank N and is neither a research analyst nor a clerk. That means he research analyst aru clerk nohoy. So ki korim likhi ami eneke cross kori diu so that we will understand je N, not N, sorry, C jikono beleg profession hobo pare, but research analyst and clerk to hoboi nware. So cross eta put kori thoi dibo. Hoi gol. E is an IT officer. E eta ki IT officer. Profession to yate likhim IT officer. E is an IT officer and works for bank R. Ito direct information di dise bank R. A is an forex officer. A ki hoy tar profession forex officer hoy. Forex officer. Okay. And does not work for bank L. Aru A bank L or karne work nokore. Fine. Or Q, also not just L, Q or karne work nokore. The one who is an agricultural officer works for bank M. Okay. June bank M or karne kam kore yote eta agricultural officer hobe. Agree boli thoi dilu. Next, the one who works for bank L works as a terminal officer. L bank L or karne june kam kore
এইটো টাৰ্মিনেল অফিচাৰ হয় বাস টাৰ্মিনেল এনেকৈ লিখি দিলে গম পাই যাম F works for bank Q F works for bank Q and G works for P G works for P as a research analyst okay research analyst হিচাপে কাম কৰে D is not an agriculture officer D এটা ক্ৰছ দি দিলো মানে এগ্ৰিকালচাৰ অফিচাৰ হি হ'ব নোৱাৰে এইখিনি মোৰ ইনফৰমেশনস দিস আর একচুয়ালি মাই ইনফৰমেশনস মই বাৰবাৰ এতিয়া কি মই প্যাৰাগ্ৰাফটো পঢ়ি নাথাকিম মই টাইম ওয়েষ্ট নকৰো মই জাস্ট ইমান এনোটেশন যিবোৰ কৰিছো এইটো বাৰবাৰ চাই থাকিম আৰু মই সলভ কৰিব বিচাৰিম নাও মোক কি ক'লে A, L আৰু Q কাৰণে work নকৰে that means Q ইয়াতে already আছে L ইয়াতে or ইয়াতে বহিব okay আৰু L কিন্তু টাৰ্মিনেল অফিচাৰ হয় সো আমি যদি L প্লেস কৰিব পাৰো ইন কেস মই যদি সাপোজ ইয়াতে বা ইয়াতে প্লেস কৰো I will get the profession L টাৰ্মিনেল অফিচাৰ হয় ইমানখিনি বুজি পালো okay বাট বহাব নোৱাৰি এতিয়া D এগ্ৰিকালচাৰ অফিচাৰ হ'ব নোৱাৰে সো এগ্ৰিকালচাৰ অফিচাৰ ক'ত থাকিব পাৰে ইয়াতে ইয়াতে আৰু ইয়াতে okay ৰিসাৰ্চ এনালিষ্ট C ৰিসাৰ্চ এনালিষ্ট হ'ব নোৱাৰে অলৰেডি ৰিসাৰ্চ এনালিষ্ট G হয় সো এটো আমাৰ নালাগে ইনফৰমেশন খিনি গল নাও ক্লাৰ্কো হ'ব নোৱাৰে দ্যাট মিন্স ক্লাৰ্ক এই তিনটা পজিশনত বহিব পাৰিব ইয়াতে ইয়াতে আৰু M এটা এগ্ৰিকালচাৰ অফিচাৰ হয় এটা আমাৰ এটা কিবা এটা assumption কৰি থাকিব লাগিব মই সাপোজ ইন কেস মই যদি দ্যাট মিন্স দিস আর পসিবিলিটিজ এতিয়া মই মোক ফিক্সড কোনো ইনফৰমেশন দিয়া নাই মই ক'ত বহাম মই পসিবিলিটি খিনি চাই থাকিম মই জাস্ট এবাৰ M আছে এগ্ৰিকালচাৰ অফিচাৰ মই ইয়াতে M এবাৰ বহাব বিচাৰো যদি নহয় যদি বাকিৰ লগত নিমিলে তেতিয়া আমি আকৌ এটা নিউ পাজলটো বনাম বাট এটো জাস্ট এটা পসিবিলিটি চাও ইন কেস যদি কারেক্ট হয় M যদি ইয়াতে বহে M works as an agricultural agri officer এটো হৈ গল ওকে এটো as of now মোৰ বহুৱা হৈ গল now N ক্লার্ক হ'ব নোৱাৰে either Q ক্লার্ক হ'ব or ইয়াতে ক্লার্ক হ'ব ওকে এন্ড ইয়াতে L আৰু Q হ'ব নোৱাৰে সো মোৰ ইয়াতে এটা প্লেস থাকি গল L ইয়াতে বহিব L যদি ইয়াতে বহে L ৰ প্ৰফেশন মোৰ কি আছিল টাৰ্মিনেল অফিচাৰ আছিল টাৰ্মিনেল এনেকে লিখি দিও টাৰ্মিনেল অফিচাৰ আছিল নাও মোৰ D এগ্ৰিকালচাৰ অফিচাৰ হ'ব নোৱাৰে অফ কোৰ্স সো ইয়াতে এগ্ৰিকালচাৰ অফিচাৰ মই ইয়াতে বহালো নাও এতিয়া কি হৈ গল L বহি গল মোৰ L ৰ ইনফৰমেশন হৈ গল এগ্ৰিকালচাৰ এটো তো হৈ গল ইয়াতে L যদি গোটেখিনি বহিলে বাট যিকোনো এটা অ্যালফাবেট বাদ ৰৈ গল S বহা নাই সো মই ইয়াতে as of now S বহালো বিকজ আমি এতিয়াও শিওৰ নহয় যদি কোটো ইয়াতে কিবা এটা বস্তু মিলা নাই তেতিয়া আমি গম পাই যাম পাজলটো যেটো মই এপ্ৰোচ কৰি আছিল আমাৰ ভুল হৈ গল বাট as of now মোৰ লাগি আছে এটো কারেক্ট হয় নাও N যদি ক্লার্ক হ'ব নোৱাৰে আৰু বাকি বহুত কেটা প্ৰফেশন হৈ গল দুটাই প্ৰফেশন থাকি গল কি আছে মোৰ ওকে ইকোনমিষ্ট আছে এন্ড আৰু কি আছে মোৰ হৈ গল নেকি গোটেখিনি হৈ গল ও ক্লার্ক আৰু ইকোনমিষ্ট আছে এটো যদি ক্লার্ক হ'ব নোৱাৰে দ্যাট মিন্স Q F হ'ব ক্লার্ক আৰু ৰিমেইনিং অকল ইকোনমিষ্ট থাকিল দ্যাট মিন্স ইকোনমিষ্ট এটো হ'ব সো মই যেতিয়া M ইয়াতে বহাই এগ্ৰিকালচাৰ অফিচাৰ ইয়াতে বহাই দিলো বাকিখিনিও বহুত ভালকে এই পাজলত ফিট আহি গল মোৰ কন্ডিশন মতে দ্যাট মিন্স দিস ওয়াজ মাই কারেক্ট অ্যাপ্রোচ এন্ড দিস ইজ কারেক্ট okay this is only the correct figure now who among the following works as an agriculture officer ইয়াতে M কিন্তু bank হয় B works as an agriculture officer so here it will be option B now next to sound for which bank does D work D কাৰ কাৰণে কাম কৰে D কোন ব্যাংকৰ কাৰণে কাম কৰে L ৰ কাৰণে so D works for bank L what is the profession of C C কি কাম কৰি আছে economist C works as an economist it was easy who among the following works as a clerk কোনে clerk আছে ইয়াতে clerk মোৰ F is clerk okay which of the following combinations of person profession and bank is correct আচ্ছা এনেকুৱা টাইপৰ কোৱেশ্চন দিলে আমাৰ কাৰণে বহুত ভাল বিকজ ইন কেস আমাৰ যদি অপচন কেটা তাৰ লগত মিলা নাই তেতিয়া আমি গম পাই যাও যে মোৰ পাজলটো ক'ত ভুল হৈছে সো ইন কেস মই যদি কোটো এই পাজলটো যোনটো জাস্ট না মই বনালো মোৰ যদি ভুল হয় মই এই কোৱেশ্চনটো মিলাবই নোৱাৰিম বাট যদি মিলি গৈছে দ্যাট মিন্স গম পাই যাব যে আপোনালোকৰ পাজলটো এক্স্যাক্টলি কারেক্ট হৈ আছে সো এটা কোনটো কারেক্ট হয়
A forex officer আমাৰ মনত আছে, but works for bank M or not এবাৰ চাই লওঁ। A does not work for bank M. So first to আমাৰ কি হ'ল, এইটো wrong. Next, D clerk L. চাও, D clerk এ নহয়, L ৰ কাৰণে কাম কৰে but clerk নহয়, so এইটো cross. F agriculture officer Q, F clerk হয়, agriculture officer নহয়, so এইটোও আমাৰ wrong. B agriculture officer S, B agriculture officer S, no, এইটো ভুল হ'ব, M ৰ কাৰণে কাম কৰে, so আমাৰ none of this হ'ব. B works for bank S, no, okay, it is correct. So আমাৰ B agriculture officer হয়, but it works for what? Works for bank M, not S. এতিয়া ক'ব মেম কেনেকৈ গম পাম none of this হৈ গ'ল? এইটো এটা trick. None of this option টো আছে, that means আপোনাৰটো correct. None of this দিয়া কাৰণ মানে কি? ইয়াতে এটাও correct নহয়. So this is correct. The puzzle itself is correct. Because যেতিয়া মই M as agriculture officer বহালো, বাকী কেইটা কিন্তু ধুনীয়াকে fit কৰি বহি গ'ল। Otherwise, আপুনি যদি M টো বেলেগ এটা, আপোনালোকে যদি bank টো, not bank, agriculture officer টো বেলেগ কোনো এটা জাগাত বহালে হয়, suppose ইয়াতে বহালে হয়, এইটো খালী আছিলে, তাৰপিছত বাকীখিনি খেলি মেলি লাগি আপুনি গম পাব এইটো বহাব নোৱাৰি, L টো ক্লাৰ্ক হ'বই নোৱাৰি, N টো ক্লাৰ্ক হ'ব নোৱাৰি, যাতে এটাই প্লেচ বহি গ'ল, তেতিয়া গম পাব যে মই যিটো এৰেঞ্জমেণ্ট কৰিছো এইটো আমাৰ ভুল আছিলে। So as of now this is correct. এনেকুৱা কুৱেশ্যন আহে। ফাৰ্ষ্ট দুটা কুৱেশ্যন মই যোনটো আনিছিলো বহুত ইজি, বহুত বেছিক আছিলে, তেনেকুৱা কুৱেশ্যন ৰেয়াৰলি উই চি, বাট তেনেকুৱা কুৱেশ্যন যিকোনো বেলেগ ষ্টেট এক্সামত আমি চাব পাৰোঁ, ষ্টেট বা ক্লাৰিকেল লেভেলৰ। বাট এইটো জাষ্ট নাও যিটো মই কুৱেশ্যন কৰিছোঁ, এইটো কিন্তু বেংক প্ৰিলিমছত আহে, তেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহে। নেক্সট, ABCDE belong to 5 different city, PQRS. Not necessarily in the same order. One of them comes from a different city. Itu easy হয়। So মই কি বনাম ইয়াতে? মই ইয়াতে বনাম different city, ABCD, suppose person হয়, পাঁচটা 1, 2, 3, 4 and 5, এইবোৰ মই cities বুলি দিওঁ। এনেকুৱা থাকে, এনেকুৱা questions থাকে। A, B, C, D and E. Now, they belong to different cities. PQRST city belong কৰে। But এনেকুৱা অৰ্ডাৰত নহয় যেনেকুৱা দিয়া আছে, আমাৰ পাজলটো ক্ৰেক কৰিব লাগিব, okay? B and C do not belong to Q. B, Q belong নকৰে, C or Q belong নকৰে, okay? Now, B and E do not belong to P and R. B আকৌ P আৰু R তো belong নকৰে, আৰু কাক বুলি কৈছে E. E also does not belong to P and R. Okay, done. Next, A and C do not belong to RST. A, R, S, T belong নকৰে, and C, R, S, T belong নকৰে. Next, E, D and E do not belong to Q and T. D কাক belong নকৰে? Q and T. Q and T belong নকৰে, and E ও belong নকৰে, ক'ত? Q and T. এটা বস্তু চাব হা, ইমান ইজি হৈ গ'ল বস্তুখিনি এতিয়া। পাঁচটাই চিটি, PRQT, এই চাৰিটা চিটিত ই বিলং কৰিব নোৱাৰে, বাচি গ'ল কোন? অকল S, so S ত বিলং কৰিব। এইটো চাব, QRST বিলং কৰিব নোৱাৰে, ক'ত বিলং কৰিব? অকল P ৰৈ গ'ল, P বিলং কৰিব, ইমানখিনি আমি পাই গ'লো। ইয়াতে RST, okay, RST বিলং কৰিব নোৱাৰে, S হৈ গ'ল, S ইয়াতে হৈ গ'ল, P হৈ গ'ল, কোন থাকিব? P, Q থাকিব, Q থাকিব ইয়াতে, because R বহিব নোৱাৰে, S already বহি গ'ল, T বহিব নোৱাৰে, P already বহি গ'ল, থাকিল কোন? Q, Q বহিব পাৰিব, so Q ইয়াতে বহি গ'ল। ইয়াতে কোন কোন বহিব নোৱাৰে? QPR, QPR, QP বহি গ'ল, R বহিব নোৱাৰে, so বাকী অকল T বহিব পাৰিব, আৰু ইয়াতে কোন? QT বহিব নোৱাৰে, ৰিমেইনিং কোনো নাই, ৰিমেইনিং অকল R আছে, so this is the arrangement. It was very easy. Just কোনে ক'ত বিলং নকৰে ইয়াতে লিখি চাইনখিনি দিব, so that যেতিয়া পেপাৰত সলভ কৰি থাকিব, বাৰ বাৰ স্ক্ৰীনত চাই থাকিব নালাগে, because it wastes your time. আমি টাইম ৱেষ্ট নকৰোঁ এক্সামত। 20 minutes 35টা কুৱেশ্যন কৰা is very difficult. আমি
সৰু সুৰা strategy আনিব লাগিব to solve them. So this was your arrangement. Which of the following statement is not correct? C belongs to P. Etu correct hoy. D belongs to R. Correct hoy. A belongs to Q. Correct hoy. B belongs to S. No, B belongs to T. So option D is incorrect. And it is done. Now next. Shalu, Charu, Lata, Tom and Sandy. Shalu, Charu, Lata, Tom and Sandy. Five members we got. Okay. Help themselves to take some sweets from bowls. Eta bowl opora sweets loi ase. Four of them, okay. First ami hotar naam to likhi lom. Okay, friends on naam. Shalu, Charu, Lata, Tom and last Sandy. Yote sweets khai ase. কি sweets আছে এবাৰ চাই লও গুলাব জামুনৰ মেনশন আছে বৰফি মেনশন আছে one and laddu mention আছে তিনিটা পালো and pera only 4 sweets okay কি আছে আমাৰ গুলাব বুলি লিখি দিও গুলাব জামুন then বৰফি আছে laddu আছে and pera আছে okay এইকেইটা sweets they were having fine now কি কৰিম কি কলে ফার্স্ট সেন্টেন্স মোৰ কি আছে 4 of them take a gulab jamun বাট আমি গম না পাও কোন 4 of them ৰ কথা কৈ আছে 5টা ফ্ৰেন্ডস আছে মই কেনেকে কৈ দিম কাৰ বিষয়ে কৈ আছে চাৰু and tom do not take barfi চাৰু barfi নলয় tom barfi নলয় as all others do বাকি কেইটাই barfi লৈ আছিল ওকে মই শালুৰ লগত মই গুলাব জামুটো লিখি দিছো আই এম সো সৰি gulab jamun, barfi, laddu, pera. Okay. So next ki diya ase more. Charu and Tom do not take barfi as all others do. Charu and Tom barfi no loy, baki ketai loy. Okay. Next. In fact, Charu takes only one sweet, which is laddu. Charu okol laddu loy, baki Charu no loy. Cross koi dim. Laddu is not taken by others apart from Charu. Only Shalu and Sandy do not take pera. Shalu pera নলয় Sandy pera নলয় বাকি কেটা সবে কিবা এটা মিঠাই লয়ে আছে সো ঠিক কৰি দিম বিকজ আমাৰ ইনফৰমেশন ইয়ালৈ ফিনিশ সো আৰু যেতিয়া একো বাকি ৰৈ থকা নাই আমি বাকিখিনি ঠিক কৰি দিম এটো আমাৰ মেইন একচুয়ালি অ্যারেঞ্জমেন্ট হয় who only had a pera and a gulab jamun কোনে অকল জাস্ট পেৰা আৰু গুলাব জামুন খাইছে এটো পেৰা and gulab jamun অকল পেৰা and gulab jamun কোনে খালে বাট অকলটো নহয় মই কোড কিবা এটা ভুল কৰিছো লাগি আছে only had a pera and gulab jamun এবাৰ চাই দিও অব স্টার্টিং অৰ পৰা পৰা কৰিব বিচাৰিছো এবাৰ there is something I have missed maybe so I like to redo it okay my names খিনি first লিখি লও Shalu Charu Lata Tom and Sandy হৈ গল কি আছিল গুলাব জামুন বৰফি লাড্ডু এন্ড পেৰা ওকে আকৌ এবাৰ পঢ়ি দিও 4 of them take a gulab jamun চাৰিজনে গুলাব জামুন লৈ এজন নলয় চাৰু and Tom do not take a barfi চাৰু barfi নলয় Tom barfi নলয় as all others do বাকি কেটাই barfi লয় চাৰু takes only one sweet চাৰু অকল এটাই sweet লয় that is laddu so চাৰু বাকি এটাও sweet নলয় laddu is not taken by others apart from চাৰু চাৰুৱে অকল laddu লৈছে so বাকি আৰু কোনো laddu নলয় এটো হৈ গল because কৈ দিলে the laddu is not taken by others apart from চাৰু অকল চাৰুৱে laddu লৈছিল
only shallow and sandy to full stop hobo yate tetia moi olopan bhul koilu only shallow and sandy do not take pera shallow pera noloy sandy o pera noloy eta information mor yate finish so moi tick koi dim baki blank box keita moi just tick koi thakim now who only had a pera and gulab jamun and pera etu pera and okol gulab jamun Tom has taken only pera and gulab jamun. Who takes 3 sweet? Lata takes 3 sweet. 1, 2, and 3. So answer will be Lata. Next, who are the 2 people taking the same number and same type of sweet? Same number and same type of sweet. Kun hoy? A gulab jamun shalu e loise, sandy o loise. Barfi shalu e loise, sandy loise. Laddu luwana pera luwana. So this who shallow and sandy. Let us see in the options if there it is. Shallow and sandy, option C. Is it correct? Yes, shallow and sandy, same sweets, same number loise. In total, how many sweets were taken by the group? Just tick keta ase eketa ami count koilo. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. So by the group they had taken 10 sweets. So option 4 is correct. So for today I am done here till here. Aji ami puzzles on level 1 koilo. Just all of my basic introduction puzzles actually keneke solve koru information kini moi mainly emphasis di aso no not this one, this question is actually the puzzle question. Enuka question ami exam ot sa baki keita all of man just for the introduction ami so that all of bhalke introduce hoilo comfortable hoilo what puzzles are actually for the beginners mainly I am saying. So মই তাৰ ভিতৰত এটা মেইন এটা কোৱেশ্চন সোমাই দিছো এইটো তেনেকুৱা ধৰণৰ কোৱেশ্চন একচুয়ালি পাজলস প্ৰিলিমছত আহে ওকে সো আই হোপ মই যিখিনি আজি পঢ়ালো আপোনালোকক বুজি পাইছে এই কেটা কোৱেশ্চনস নিজে এগেইন নিজে ট্ৰাই কৰিব তেতিয়া গম পাব ক'ত লেগ বিহাইন্ড কৰি আছে কিবা ডাউট থাকিলে নেক্সট যেতিয়া মই লেভেল 2 আনিম তেতিয়া কমেন্টছত কৈ দিব বা এই ভিডিওতে কৈ দিব সো থ্যাংক ইউ ফৰ বিং উইথ মি ইন দ্য ক্লাছ